সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া নিমাইল নিমাইল ঘৰ বিশুদ্ধ ঘৰ বন্ধন বেংক টু ইয়াম কৰাৰে হঠো সে লগালে পলিক্রল ইন এসিডিটি আউট দাদার ভৰসা উইদাউট এনি ডাউট বাজাজ ইলেকট্রিক্যালস ইণ্ডিয়াছ নম্বৰ ওৱান ৱাটাৰ হিটাৰ ব্ৰেণ্ড আৰু ৰিফ্ৰেছ ইয়াৰ ৰোমেন্স 700 টাইমছ উইথ 700 স্প্ৰেছ অন এংগেজ অন ন' গেছ পাৰফিউম কত যে ধুমুহা কত যে বেদনা কত যে জীবনৰ ব্যথা সপোনৰ পৃথিৱীত আশাবোৰ সাৰে ৰয় কেতিয়া পুৱাব নিশা জীবনে আগুয়াই অতীতে রিঙিয়াই ধুনিয়া অপনবুর করবাত হেরাই যায় আকৌ জি উঠা ফুল হৈ ফুলা জীবনক আকৌ গঢ়া বহুকেইটা মাল্টিনেশনেল কোম্পানীৰ স্বত্বাধিকাৰী মিষ্টাৰ অৰ্ণৱ গোস্বামী তুমিতো তুষাৰৰ ডিগ্ৰী কথা জানাই তুমি জাষ্ট দাদাক ক'ব লাগে যে তোমাৰ ভাল বান্ধৱী এজনীৰ ল'ৰা এজন আছে নামটো তুষাৰ শৰ্মা তাক দাদাৰ কোনোবা এটা অফিচৰ ভাল পোষ্ট এটাত এপইণ্ট কৰি দিব লাগে বাছ ঠিক আছে ইয়াতকৈ কিন্তু বেছি একো ক'ব নোৱাৰো মই থেংক ইউ মম লাভ ইউ থেংক ইউ আণ্টি আপুনি কি ভাবিছিলে তুষাৰে ইমান দিন কাৰ হৈ কাম কৰি আছিল আপোনালোকৰ ঘৰত তুষাৰক মই পঠিয়াইছিলোঁ অ' বাই দ্য ৱে ডেইজি থেংক ইউ হা তুমি নোহোৱা হ'লে আজি আমি ইমানখিনি ছাকচেছফুল নহ'লোহেঁতেন ইউ ৰাস্কল ডেইজি ৱেইট এইটো পাব্লিক প্লেচ হয় ইয়াত অসভ্যালি কৰিলে নিজৰে সন্মান যাব তুষাৰে বহুত সহায় কৰিলে মোক অৰ্ণৱ কেতিয়া ওলাই যায় কোনটো ৰাস্তাৰে যায় সকলোবোৰ আৰু আপোনাৰ বেগৰ পৰা পইচা চুৰ কৰি সি মোকেই দিছিলে
আপোনাৰ লগত গেম খেলি সঁচাই ভাল লাগিলে হাহুমা। ফেক্টৰীত জুই লগালো ময়ে আৰু অপৰাধৰ ভাগ ল'লে আপুনি। এইমাত্ৰ মামাই ফোন কৰি জনাইছে। অ' মাই গড, তাৰমানে সি ইমান দিনে আমাৰ লগত কাঞ্চন গোস্বামীৰ হৈ কাম কৰাৰ অভিনয় কৰি আছিল আৰু গোটেই গেম প্লেনটো মায়াৰ আছিল। তাৰমানে মায়াৰ ফেক্টৰীত এইটো কাৰণে জুই লগাইছিল যাতে ৱৰ্কাৰ্ছখিনি নিজৰ ফলিয়া কৰিব পাৰে। ইয়েছ, এতিয়া মামাই ইমিডিয়েট তুষাৰৰ ড্ৰায়াৰকেইটা চেক কৰিব দিছে আৰু সন্দেহজনক কিবা পালে সোনকালে জনাব দিছে। ঠিক কৈছে, তেওঁলোকৰ মাজত কিবা চিক্ৰেট এগ্ৰিমেণ্ট থাকিবও পাৰে, নহ'লে এনেকুৱা কিবা ৰিটাৰ্ণ অৰ্ডাৰ য'ত তেওঁলোকৰ এই প্লেনিংবোৰ আমি ইল্লিগেল বুলি প্ৰমাণ কৰিব পাৰোঁ। মই মায়াৰ কেবিনত চেক কৰোঁ, হেমন্ত তুমি ড্ৰায়াৰকেইটা চেক কৰা আৰু মই একাউণ্টেণ্ট ছিষ্টেমটো চেক কৰোঁ। ঠিক আছে। এইবোৰ কিবা কোড হয়, আমাৰ কোম্পানীটো ডাটাবোৰ হেক কৰিবৰ কাৰণে হয়তো মায়া মেমৰ ভায়েকে দিছিল। কিন্তু কোম্পানী ছফ্টৱেৰটো মায়াই নিজে ইনষ্টল কৰিছিল, তাই নিজে বনোৱা ছফ্টৱেৰটো হেক কৰিবনে? যাতে কোম্পানীৰ বেংক একাউণ্টবোৰ তাই আৰামত হেক কৰাব পাৰে। তাৰমানে মায়াৰ ভায়েকে নিজে নিজৰ ছফ্টৱেৰটো হেক কৰিবলৈ কোড বনাইছিল। নিজেই নিজৰ সৃষ্টিটোক ধ্বংস কৰিবলৈ তেনেই সহজ, কোডিঙৰ ভাষাটো সেইবোৰ ভাতৰ লগত পানী খোৱা কথা। দিয়া দিয়া, এতিয়া কপিটো স্কেন কৰি মামালৈ চেণ্ড কৰা যাতে কোৰ্টত সোনকালে ছাবমিট কৰিব পাৰে। ঠিক আছে। ইমান কিহৰ লৰালৰি আপোনালোকৰ? কিবা স্কেন কৰিব আছে যদি মই কৰি দিওঁ। কি হ'ল, মুখৰ মাত নোহোৱা হ'ল? কালৈ চেণ্ড কৰিব লাগে কপিটো? ইংৰাজী দেখাৰ কথা আছে, ইটছ গুড টু বি স্মাৰ্ট বাট ইটছ ডেঞ্জাৰাছ টু বি অভাৰ স্মাৰ্ট। মিছেছ গোস্বামী, আপোনাৰ স্বামীয়ে যে আপোনাৰ মা দেউতাক হত্যা কৰিছিল এই কথাটো আপুনি বিয়াৰ আগতে গম পাইছিল নে বিয়াৰ পাছত গম পাইছিল? মিছেছ গোস্বামী, আমি জানিব বিচাৰিছোঁ আপোনাৰ স্বামী এজন হত্যাকাৰী বুলি আপুনি কেতিয়া গম পাইছিল, বিয়াৰ আগত নে পাছত? উত্তৰ দিয়ক। বিয়াৰ পাছত। তাৰমানে এই সকলোবোৰ আপুনি সম্পত্তিৰ আশাতে কৰি আছিল নহয় জানো? আৰু তেওঁলোকৰ মতে সম্পত্তিৰ কাৰণে আপুনি আপোনাৰ মা দেউতাৰ মৃত্যুৰ ঘটনাটোকো এখন নাটক হিচাপে ব্যৱহাৰ কৰিছে, এই বিষয়ে আপুনি কি ক'ব? তেওঁলোকে নিজৰ অপৰাধৰ পৰা হাত সাৰিবলৈ এইবোৰ অজুহাত দেখুৱাইছে। তাৰমানে আপোনাৰ স্বামীৰ কঠোৰ শাস্তি হোৱাটো আপুনি বিচাৰে নে তেওঁ অলপ হ'লেও শাস্তিৰ পৰা ৰেহাই পোৱাৰ আশা কৰিব পাৰে? মুঠতে দোষীয়ে শাস্তি পাবই লাগিব, তেওঁ যোনেই নহওক। আইনমতে তেওঁৰ যদি ফাঁচিও হয় তাত মোৰ ক'বলগীয়া একো নাই। থেংক ইউ। হয়, এয়া আছিল মিছেছ মায়া গোস্বামী, যিয়ে নিজৰ মাক দেউতাকৰ হত্যাৰ অপৰাধত তেখেতৰ স্বামীৰ ফাঁচি হোৱা কথাটোত কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ নকৰে বুলি আমাক জানিব দিছে। আজি ন্যায়ালয়ে ৰায় দিয়া অনুসৰি অৰ্ণৱ গোস্বামীক আৰু কিছুদিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। তেওঁলোকে আৰক্ষীক অনুৰোধ জনাইছে ঘটনাৰ তদন্ত যেন তেওঁলোকে অতি ক্ষিপ্ৰতাৰে চলাই লৈ যায়। উপযুক্ত প্ৰমাণ নোপোৱালৈকে অৰুণাভ গোস্বামীৰ সোধপোছ অব্যাহত থাকিব। কিন্তু এই মুহূৰ্তত আন এক কথা পোহৰলৈ আহিছে যে অৰুণাভ গোস্বামীৰ পিতৃয়ে অতি বেআইনীভাৱে অৰুণ পাঠকৰ সকলো সম্পত্তি নিজৰ নামলৈ হস্তান্তৰ কৰিছে আৰু অৰুণ পাঠক আৰু জাহ্নৱী পাঠকৰ হত্যাৰ লগত এই বিষয়টো সম্পূৰ্ণৰূপে জড়িত বুলি তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে। কেমেৰা পাৰ্চন ৰতনৰ সৈতে মই পাল্কী, প্ৰাগ নিউজ। আজি সমাজত মই তহঁতৰ কাৰণে মুখ উলিয়াব নোৱাৰা হ'লো। ভাবিছিলো ভগৱানে সন্তান নিদিলে যেতিয়া জীৱনৰ বাকী থকা দিনকেইটা তহঁতকে নিজৰ সন্তান বুলি লৈ পাৰ কৰিম, কিন্তু এতিয়াহে অনুভৱ কৰিছো তহঁতৰ নিচিনা সন্তান থকাতকৈ নিসন্তান হৈ জীয়াই থকাই বহুত বেছি ভাল।
ইহঁতৰ ওপৰত নজৰ নাৰাখিলে কোনদিনা কি বিপদ আহি পৰে ঠিক নাই। মই এই বিষয়ে নভবা নহয়। ৱৰ্কলোড বঢ়াব লাগিব ইহঁতৰ, যাতে এই বিষয়ে একো চিন্তা কৰিবলৈ সময়ে নাপায়। মায়া, আরে পেহা পেহী আপোনালোক, তার মানে তুই জানি বুঝি ইমান দিনে এবুর করে আসিলি? তুই আমাকো মিছা মাতিলি। মই এবুর কেবল মোর বাবে করা নাছিল পেহী। তুই কেবল অরুণাভর লগতে বিশ্বাসঘাতকতা করা নাই, আমাকো বিশ্বাসঘাতকতা করিছ। তুই তুই তোর নিজের স্বার্থ পূরণ করবলে আমাকো ব্যবহার করবলে নেলি। তুই ইমান নিষ্কামতা কেনেকৈ করব পারিলি মায়া? মই কাকো একো ব্যবহার করা নাই পেহা। আমার মাহতক ইহতে হত্যা করেছিল পেহি। কিন্তু অরুণাভে তো হত্যা করা নাছিল। তুই জানো কোন হত্যাকারী আছিল? একো প্রমাণ নোহোৱাকৈ তুই তাক কিয় ইমান শাস্তি দিলি? সিদিনা মাহতর হত্যাকারী কেটায় প্যারাডাইজ বিল্ডার্সর নাম লৈছিলে পেহা। সিহতে তো মিছাকেও কব পারে। সিহতর অফিস তো দেউতার মাটিখিনিতে বনাইছে সিহতে। তোর দেউতা ঢুকুয়া এতিয়া 15 বছর বেশি হল। তোর কিমান বয়স আছিল তেতিয়া, মনত আছে তোর? আরে তোতকৈও অরুণাভ তেতিয়া 3-4 বছর ডাঙর আছিল। ইমান সরু লড়া এটাই। তুই বহুত নিষ্কামতা করলি মায়া। তুই তার লগত কিয় এনেকুৱা করলি মায়া? এতিয়াতো সিহঁতে আমিও তোর লগত জড়িত বুলি ভাবিব। তোর কারণে আমিও এতিয়া সমাজত মুখ উলিয়াব নোৱাৰা হলো। আপোনালোকে আমাক এতিয়াও ভুল বুঝি আছে পেহা পেহী। আমি সৰুৰ পৰা ইমান কষ্ট কৰি ডাঙৰ হ'লো পেহা। কন্যা দান কৰিছিলোঁ মই তাইক, তাৰ অৰ্থ কি এতিয়াই বুজি নাপাবি তহঁতে। আজি সমাজত মই তহঁতৰ কাৰণে মুখ উলিয়াব নোৱাৰা হ'লো। ভাবিছিলোঁ ভগৱানে সন্তান নিদিলে যেতিয়া জীৱনৰ বাকী থকা দিনকেইটা তহঁতকে নিজৰ সন্তান বুলি লৈ পাৰ কৰিম। কিন্তু এতিয়াহে অনুভৱ কৰিছোঁ তহঁতৰ নিচিনা সন্তান থকাতকৈ নিঃসন্তান হৈ জীয়াই থকাই বহুত বেছি ভাল। আহক মামা, আহক আন্টি, আহক। বহা, তোমালোক বহা। আজিৰে পৰা আপোনালোক এইটো ঘৰতে থাকিব। এই ঘৰটো মই আৰু অরুণাভে আশ্রম খুলিবৰ কাৰণে লৈছিলোঁ। তোমাৰ এই উপকাৰ আমি জীৱনত কেতিয়াও পাহৰিব নোৱাৰো পল্লৱী। তেনেকৈ নকব মামা, এয়াটো মোৰ দায়িত্ব। তোমাৰ নিচিনা বহল মনৰ সৎ ছোৱালী এজনীৰ মৰমখিনি অরুণাভে যে কিয় বুজি নাপালে তাকে ভাবি আচৰিত হৈছোঁ। এতিয়া হৈ যোৱা কথাবোৰ ভাবি আৰু একো লাভ নাই। অতি সোনকালে বাবার কেনেকৈ সমস্যাটো সমাধা কৰিব পাৰি সেইটোহে চিন্তা কৰিব লাগে। বাইদেউ, পাকঘৰটো কোনফালে আছে আমাক অকণমান দেখুৱাই দিব নেকি? সকলোৰে বাবে চাহ তাহ অকণমানকে বনাওঁগৈ। ঠিক আছে, ঠিকে আছে, মই পাকঘৰটো দেখুৱাই দিম আৰু দাইমা মই আপোনাৰ ৰুমটো দেখুৱাই দিম। বলক এফালে আহা। আমি অকণমান এডজাস্ট কৰি চলিব লাগিব মাজনী। ঘৰটো কনজাস্টেড। আমাৰ একো সুবিধা নহয় মামা। মা আৰু মই এটা ৰুমতে থাকিব পাৰিম। কিন্তু আমাতকৈ দাদা কিমান কষ্টত আছে আমি সেই কথাটোহে অনুভৱ কৰিব পৰাটো উচিত। আচলতে আমি বিপদৰ সময়তে নিজৰ মনটো সলাবলৈ সুবিধা পাওঁ। আৰু তুমি যে নিজকে সলাব পাৰিছা কথাটো ভাবি সঁচাই মনটো খুব ভাল লাগিছে। এনেকৈ কিমান দিন জীয়াই থাকিবি তই? কোনে বিয়া কৰাব তোক? মই মোৰ জীৱনটো কেতিয়াবাই মা দেউতাৰ নামত উচৰ্গা দিলোঁ পেহী। কিন্তু ৰিয়ান, তাৰতো কিছুমান নিজৰ সপোন আছে নে? সিও গোটেই জীৱনটো তোৰ দৰে পাৰ কৰিব লাগিব। এইবোৰ ঘটনা জনাৰ পাছত
কোনোবাই তহঁতৰ লগত সম্পৰ্ক কৰিবলৈ আগবাঢ়ি আহিবনে? দিব কোনোবা মাক দেউতাকে তালৈ ছোৱালী বিয়া। মানিছো তই এই সকলোবোৰ দাদাবৰ কাৰণে কৰিছিলি, কিন্তু তেওঁলোক জীয়াই থকা হলে তোৰ এই সিদ্ধান্তত সুখী হলহেঁতেনে? কিমান দিন জীয়াই থাকিবি তই? কোনে বিয়া কৰাব তোক? মই মোৰ জীৱনটো কেতিয়াবাই মা দেউতাৰ নামত উচৰ্গা দিলো পেহি। কিন্তু ৰিয়ান, তাৰতো কিছুমান নিজৰ সপোন আছে, নে সিও গোটেই জীৱনটো তোৰ দৰে পাৰ কৰিব লাগিব? এইবোৰ ঘটনা জনাৰ পাছত কোনোবাই তহঁতৰ লগত সম্পৰ্ক কৰিবলৈ আগবাঢ়ি আহিবনে? দিব কোনোবা মাক দেউতাকে তালৈ ছোৱালী বিয়া। মানিছো তই এই সকলোবোৰ দাদাবৰ কাৰণে কৰিছিলি, কিন্তু তেওঁলোক জীয়াই থকা হলে তোৰ এই সিদ্ধান্তত সুখী হলহেঁতেনে? তেওঁলোক জীয়াই থকা হলে এইখিনি হবই নাপায় পেহি। তোমালোকে বুঝিবলৈ চেষ্টা কিয় নকৰা? কোনো মাক দেউতাকে নিজৰ ছোৱালীজনীৰ লগত এনেকুৱা ঘটনা হোৱাটো নিবিচাৰে। প্ৰতিজন দেউতাকৰে এটা সপোন থাকে যে তেওঁৰ ছোৱালীজনী এদিন গৈ আন এখন ঘৰৰ বোৱাৰী হব। সেইখন ঘৰৰ লক্ষ্মী বোৱাৰী হৈ তাই সকলোবোৰ দায়িত্ব সুকলমে পালন কৰি দেউতাকৰ সন্মান বঢ়াব। কিন্তু তোৰ এই আচৰণে তেওঁৰ সেই সন্মানবোৰ লাঘৱ কৰা নাইনে? এবাৰ কথাবোৰ ভাবি চাইছনে তই? এইবোৰ তই তোৰ মা দেউতাৰ আত্মাৰ শান্তিৰ কাৰণে কৰা নাই, তই নিজৰ শান্তিৰ কাৰণে এইবিলাক কৰিছ। এইটো ল, আজিৰ পৰা তহঁতৰ পৰা কোনো ধৰণৰ সহায় আমি নিবিচাৰো। তই এতিয়া ঘৰটোত থাকি পাপৰ সমভাগী হ'ব নিবিচাৰো, তাতকৈ আমি ভাড়া ঘৰতে থাকিম। মামা, আপুনি কি ভাবে কেছটো বাৰু কিমান দিন চলিব? আদালতে আচলতে বাবাক হত্যাকাৰী বুলি ৰাখি থোৱা নাই বা সন্দেহো কৰা নাই। অৰুণ পাঠক আৰু জাহ্নৱী পাঠকৰ হত্যাৰ আচল কাৰণটো কি আৰু হত্যাকাৰী কোন সেইটো পোহৰলৈ নহালৈকে সোধপোছৰ বাবেহে বাবাক ৰাখি থৈছে। তেনেহলে নেক্সট ডেটত আমি অৰুণাভৰ বেলৰ বাবে আপিল কৰিব পাৰিম। মই উকিলৰ লগত কথা পাতিছো, কাইলৈ তুমিও ওলাবা, আমি তিনিওজন বহি আলোচনা কৰিব লাগিব। ঠিক আছে মামা। মাজনী, ৰাতি বহুতেই হ'ল, তুমি এতিয়া ঘৰলৈ যোৱাগৈ। আপোনালোক থাকক, অকণমান খাই বৈ ৰেষ্ট ল'ব। পল্লৱী, মামা, এতিয়া তুমিয়ে মোৰ একমাত্ৰ সাৰথি। চিন্তা একেবাৰে নকৰিব মামা, মই থকালৈকে তাৰ একো হবলৈ নিদিওঁ। আপোনাৰ মামা আপোনাৰ লগত কিমান বছৰৰ পৰা কাম কৰি আছে? মা ঢুকোৱাৰ পাছৰে পৰা, তেতিয়া মোৰ বয়স 5 বছৰ আছিল। আপোনাৰ দেউতা কেতিয়া ঢুকাইছিল? মা ঢুকোৱাৰ 2 বছৰ পাছত। আপোনাৰ দেউতাৰ দ্বিতীয় বিবাহ কেতিয়া কৰাইছিল? দেউতাৰ মাহিমাৰ লগত সম্পৰ্ক আগৰ পৰাই আছিল। মা ঢুকোৱাৰ পিছত দেউতাই মাহিমাক আৰু তেওঁৰ ছোৱালীজনীক আমাৰ ঘৰলৈ লৈ আনিছিল। অ', তাৰ মানে আপুনি সৰুৰ পৰাই ক্ৰাইমবোৰত জড়িত হৈ আছিল। আপোনাক মই কিমানবাৰ ক'ব লাগে যে এই বিষয়ে মই একো নাজানো? এই ৰুমত চিঞৰা অধিকাৰটো কেৱল মোৰ আছে মিষ্টাৰ গোস্বামী। মায়াবিনী সহযোগ করিলে আমুল, দ্য টেস্ট অফ ইন্ডিয়া, নিমাইল, নিমাইল ঘর বিশুদ্ধ ঘর, বন্ধন ব্যাংক, টু ইয়াম কারারে হঠো সে লাগালে, পলিক্রল ইন, অ্যাসিডিটি আউট, দাদার ভরসা উইদাউট এনি ডাউট, বাজাজ ইলেকট্রিক্যালস, ইন্ডিয়াস নাম্বার ওয়ান ওয়াটার হিটার ব্র্যান্ড, আর রিফ্রেশ ইউর রোম্যান্স 700 টাইমস উইথ 700 স্প্রেস অন এঙ্গেজ অন নো গ্যাস পারফিউম।